যেটা ফার্স্ট ইয়ার ফার্স্ট সিজনটা যেটা মারিছিলে ইয়াৰ স্মৃতি তাৰ তাতে এতিয়াও আছে খেলা খেলিম বুলি যদি ভাবিছা তেতিয়াহ'লে ৰঞ্জি ট্ৰফি অসম ৰঞ্জি ট্ৰফি খেলাৰ কাৰণে নহয় ইণ্ডিয়া খেলাৰ কাৰণে খেলিব লাগিব সি বিৰাট উইল পাৱাৰ তাত বিৰাটে ষ্ট্ৰং সি সৰু সুৰা বস্তু তাক লৰাব নোৱাৰে ক্ৰিকেটটো এনেকুৱা ধৰণৰ বস্তু ভাল কৰিলে বাবা বেয়া কৰিলে ট্ৰল কৰিব এইটো সৰু কথা এটা যিমানে ট্ৰল কৰিছে যিমান মানুহে ট্ৰল কৰে সেই গোটেইবিলাকৰ এক্সপেক্টেশ্যনটো হাই যে তুমি কিবা এটা কৰা পাৰফৰ্ম কৰা যেতিয়া পাৰফৰ্ম কৰিব নোপোৱা তেতিয়াহ'লে কিবা এটা বেয়াকৈ লিখিব বেয়াকৈ কমেণ্ট এটা দিব সেইটো আমাৰ কাৰণে পজিটিভে হ'ব লাগে সেইটো আল্টিমেটলি সেইটোৱে আমাৰ এতিয়া পজিটিভ ছাইডত গৈ আছে নমস্কাৰ নিযুক্তি অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক মই স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত ভাল লগা খবৰ যে আই পি এলৰ নিচিনা এখন বৃহৎ মঞ্চত মাত্ৰ 45টা বলত 84 ৰাণ কৰিছে 84 ৰাণ কৰিছে তাকো আউট হোৱা নাই নট আউট ৰিয়ান পৰাগ আৰু তাতোকৈ ডাঙৰ কথা অকল ৰাণ কৰাই নহয় দলটোক জিকাই লৈ গৈছে যদি এনেকুৱা হ'ল বোলে চেঞ্চুৰী মাৰিলে কিন্তু টীমটো পৰাজয় বৰণ কৰিলে তেতিয়া মনটো বেয়া লাগি থাকিলেহেঁতেন কিন্তু কালি খেলখনত 12 ৰাণত দিল্লী কেপিটেলছৰ হাতত ৰাজস্থান ৰয়েলছে জয়লাভ কৰিছে আৰু জয়লাভৰ একেবাৰে সন্মুখৰ পৰা অন্যতম অৰিহণা যোগাইছে ৰিয়ান পৰাগে একেবাৰে ধীৰে সুস্থিৰে আপোনাৰ আৰম্ভণিৰে পৰা প্ৰতিটো বল চাই চাই খুব সুন্দৰকৈ খেলিছে এনেকুৱা নহয় যে ক'ৰবাত কেচ দিছিলে কেচ মিছ কৰিছে লাইভ পাইছে এনেকুৱা নহয় আৰু এই গোটেই কথাখিনি পাতিবৰ কাৰণে এই মুহূৰ্তত আমাৰ লগত ৰিয়ান পৰাগৰ ক্ৰিকেটাৰ পিতৃ তেখেতে এগৰাকী বিস্ফোৰক বেটছমেন আছিলে আমাৰেই বন্ধু পৰাগ দাস তেখেত আমাৰ লগত উপস্থিত আছে আপোনাক কংগ্ৰেচুলেশ্যন জনাইছোঁ থেংক ইউ থেংক ইউ কালিৰ ইনিংছটোৰ পিছত আপুনি কি ক'ব ভাল লাগিছে ডেফিনেটলি এইটো পেণ্ডিং আছিলে এটা তাৰ কাৰণে কাৰণ এক্সপেক্টেশ্যন মানুহৰ হাতত বহুত আছিলে এতিয়া সেইখিনি বস্তু সি কিবা এটা কৰি দেখুৱাব পাৰিছে এতিয়া একো বহুত ডাঙৰ একো কিবা কৰা বুলি মই ভবা নাই নাভাবোঁ ডেফিনেটলি কাৰণ বহুত দীঘল আছে টুৰ এতিয়া দুখন মেটছ গৈছে এতিয়া বাকী আকৌ আগত লীগৰ মেটছে আছে বাৰখন চাওঁ এতিয়া আগলৈ কি হয় ৰিয়ান পৰাগৰ পিতৃ পৰাগ দাস এগৰাকী ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটাৰ জোনচুকে জনেলো খেলিছিলে দুলীপ ট্ৰফি দেওধৰ ট্ৰফি আৰু তাৰ উপৰি মাক এগৰাকী আন্তঃৰাষ্ট্ৰীয় সাঁতোৰবিদ আৰু ককাকো ক্ৰিকেটাৰ আছিলে গতিকে চুইমিং নেখেলি ক্ৰিকেট কিয় খেলিলে এইটো টোটেলি তাৰ মানে তাৰ তাৰ ডিচিশ্যন হয় এইটো আমি কোনো মুঠেও ফ'ৰ্চ কৰা নাই ময়ো ফ'ৰ্চ কৰা নাই প্ৰথমটো চুইমিং পুলতে নামিছিলে হয় নামাৰ পিছত চুইমিং পুলৰ পৰা উঠি আহিলে উঠি আহি মোক খেলা দেখা পালে মোক খেলা দেখা পোৱাৰ পিছত মই যেতিয়া তেতিয়া মই কাৰেণ্ট খেলি আছিলোঁ তেতিয়া মই যেতিয়া সেই আইনাৰ আগত যেতিয়া ড্ৰিল কৰোঁ আমাৰ এটা অভ্যাস এটা আছিলে ড্ৰিল কৰা তেতিয়া সেই সৰু বহুত সৰু 4-5 বছৰৰ ল'ৰা হয় সেইখিনি সময়ত সেই প্লাষ্টিক বেটখন লৈ পেলাই মোৰ আগত ড্ৰিল কৰে সেই তেনেকৈয়ে ষ্টাৰ্ট হৈছে তাৰ লগত ক্ৰিকেট খেলি হয় 2001 চনৰ 10 নৱেম্বৰত ৰিয়ান পৰাগৰ জন্ম আমি ৰিয়ানক একেবাৰে সৰুৰ পৰা মই কৈছোঁ নহয় পৰাগ দাস আমাৰ বন্ধু গতিকে ৰিয়ানক আমি জন্মৰ পৰাই লগ পাইছোঁ আৰু 2-3 বছৰ বয়সৰ পৰাই ক্ৰিকেটৰ প্ৰতি যিটো ধাউতি আৰু তেনেকৈ নৱবদাৰ ওচৰত প্ৰথম লৈ গৈছিলে ক্ৰিকেট খেলিছিলে তেতিয়া আমি গম পাইছিলোঁ যে ৰিয়ান পৰাগে এদিন খুব ভাল ক্ৰিকেটাৰ হ'ব এই যে সৰুৰ পৰা যে ক্ৰিকেট খেলিছিলে আপুনি তাক কেনেধৰণে তাক আগবঢ়াই দিছিলে প্ৰথম ইনিচিয়েলটো মই যেতিয়া মালিগাঁও যেতিয়া ৰেলৱে কোৱাৰ্টাৰত আছিলোঁ তাতে এটা মোৰ লাকিলে এখন কংক্ৰিট এখন পাইছিলোঁ তেতিয়া নুৰুল দা বুলি আছিলে তেওঁ তাতে কোচিং এটা কৰিছিলে কোচিং কেম্প এটা কৰি আছিলে তাতে তেতিয়া বন্ধ হৈছিলে কিন্তু কংক্ৰিটখন আছিলে সেই তাতেই মই তাক সেই সৰুৰ পৰা তাতেই আৰম্ভ কৰাইছিলোঁ বেটিং কৰোৱা বা যেনেকুৱা ধৰণৰ বলিং কৰোৱা সেই তাৰপৰা তেনেকৈ থাকি থাকি তাৰপিছত যেতিয়া মই ইয়াতে মালিগাঁও খাৰগুলিত শ্বিফ্ট কৰিব লগা হ'ল তাৰপিছত মই ষ্টেডিয়ামতো লৈ যোৱা আৰম্ভ কৰিলোঁ তেনেকৈ তাৰ ক্ৰিকেট ষ্টাৰ্ট হৈছে ৰিয়ান পৰাগ কিন্তু ইয়ংগেষ্ট আমি অসমৰ অন্যতম এগৰাকী ক্ৰিকেটাৰ যিয়ে ফাৰ্ষ্ট ক্লাছ ডেবিউ কৰিছে আৰু আই পি এলতো তেওঁৰ ৰেকৰ্ড আছে যে 50 মাৰা যে আটাইতকৈ কনিষ্ঠতম খেলুৱৈ এই দুয়োটা অভিলেখ মই কোৱাটো শুদ্ধনে বাৰু শুদ্ধ কিন্তু মানে তেনেকুৱা অভিলেখটো তাৰ তাত বহুত আছে কিন্তু সেইখিনি ধৰা সেইখিনি এচিভমেণ্ট ডেফিনেটলি থাকে বহুতৰ থাকে কিন্তু যেতিয়া আমি গম পাম যে আচল ডাঙৰটো যেতিয়া হ'ব তেতিয়া ডেফিনেটলি আৰু তাতকৈ বেছি ভাল লাগে তথাপিও আই পি এলত যিটো ইয়ংগেষ্ট প্লেয়াৰ হৈছে 50 মাৰি তাৰ হাতত এতিয়াও আছে এতিয়াও আছে এই যেতিয়া ফাৰ্ষ্ট ইয়াৰ ফাৰ্ষ্ট ছিজনতে যিটো মাৰিছিলে ইয়ংগেষ্ট প্লেয়াৰ তাৰ তাতে এতিয়াও আছে আৰু ৰঞ্জি ট্ৰফিত 17 বছৰ বয়সতে খেলিছিলে 16 বছৰত 16 প্লাছতে খেলিছিলে গতিকে এতিয়া ভৱিষ্যত আমি সকলোৱে দেখিছোঁ যে টীম ইণ্ডিয়া খেলক বুলি আশা কৰিছোঁ আপুনি কেনেকুৱা আশা কৰিছে আশা নহয় আমি একচুৱেলি তাক ক্ৰিকেট খেলাইছিলোঁ তাক অলৰেডি আগতে কোৱা আছিলে যদি খেলিব আছে ইণ্ডিয়া খেলিবৰ কাৰণে মোৰ নিচিনা ৰঞ্জি ট্ৰফি দিলীপ বেউৰা যোন খেলিবৰ কাৰণে ক্ৰিকেট খেলি লাভ নাই নালাগে খেলিব তেতিয়াহ'লে আমাৰ বেলেগ প্লেন এটা আছিলে কিন্তু আল্টিমেটলি সেই ক্ৰিকেটটো চুজ কৰিলে আমি মই আৰু টাইম বাই টাইম যেতিয়ালৈকে ৱৰ্ল্ড কাপ খেলা নাই আণ্ডাৰ 19 ৱৰ্ল্ড কাপ খেলা নাই তাৰ আগলৈকে মই টাইম বাই টাইম তাৰ লগত কথা পাতিছিলোঁ ডিছকাছ কৰিছিলোঁ যে কি কৰিবা কি কৰিবা কিন্তু সি সদায় এটা আনচাৰ দি আছিলে যে ৰেডি মই খেলিম হয় মই তেতিয়া ঠিক তেনেকৈ তাক সেনেকৈ বেট কৰাইছে মই খেলা খেলিম বুলি যদি ভাবিছা তেতিয়াহ'লে ৰঞ্জি ট্ৰফি অসম ৰঞ্জি ট্ৰফি খেলাৰ কাৰণে নহয় ইণ্ডিয়া খেলাৰ কাৰণে খেলিব লাগিব সেইটো প্লেনতে গৈ আছোঁ এতিয়ালৈকে চাওঁ
ইমান এটা ইনজুরি প্রায় ডেৰমা দুমাহ তাৰ পিছত ইমান সাংঘাতিক কামবেক ইয়াৰ আগতো 18 ৰান হ'বই লাগিছিল আৰু এবাৰটো সেঞ্চুৰি হ'ব লাগিছিল মাত্ৰ 16 ৰান শর্ট গতিকে এই কামবেকটো কেনেকুৱা কামবেকটো হি বিৰাট ষ্ট্ৰং লৰ হি বিৰাট উইল পাৱাৰ তাৰ বিৰাট ষ্ট্ৰং হি সৰু সৰু বস্তু তাক লৰাব নোৱাৰে সেইটোৰ কাৰণে ডেফিনেটলি তাক হেল্প হৈছে আজি যেনেকৈ গা বেয়া হৈ পেলাই বা ইঞ্জুৰিৰ পৰা গৈ পেলাই আজি যিটো এটা চিটুৱেশ্যন সি আজি নিজে বেষ্টটো বনালে সেই ডেফিনেটলি গোটেই ক্ৰেডিট বস্তু ৰিয়ানলৈ কিন্তু ইয়াৰে যেতিয়াই খেলিব নোৱাৰে তেতিয়া সমালোচনাৰ সন্মুখীন হয় কিন্তু সি মনে মনে থাকে মই সি বুলিয়ে কৈছো মোৰ ঘৰৰ ল'ৰাৰ নিচিনা গতিকে ৰিয়ানে তেতিয়া কিন্তু একেবাৰে মানে গোটেইখিনি সহ্য কৰি যায় সেইটো কেনেকুৱা ধৰণৰ আছে এইটো সৰু কথা এটা সেইটো আল্টিমেটলি সেইবিলাক লৈ পেলাই আমাৰ তাৰ লগত ডিছকাছ হৈছিলে মোৰ লাষ্ট ইয়াৰ ডিছকাছ হৈছিলে সেইবিলাক লৈ পেলাই যেতিয়া আই পি এল খেলি অহাৰ পিছত আমি সেই বস্তুটো ডিছকাছ কৰিছিলোঁ আৰু তাক মানে আনচাৰটো মই ৰাখিছিলোঁ মোৰ তাতে আনচাৰটো আছিলে মই কিন্তু তাৰ মুখৰ পৰা শুনিব বিচাৰিছিলোঁ তাক যেতিয়া মই সুধিছিলোঁ মই যিটো আনচাৰ দিব বিচাৰিছোঁ সেই আনচাৰটো দিছে হয় তাক মই যিটো কথা ক'ব বিচাৰিছোঁ সেই আনচাৰটো দিছে সেইটো কাৰণে মই ছেটিছফাইড কাৰণ এটা বস্তু কি হয় ক্ৰিকেটটো এনেকুৱা ধৰণৰ বস্তু ভাল কৰিলে বাবা বেয়া কৰিলে ট্ৰল কৰিব সেইটো সৰু কথা এটা আৰু সবতছে ডাঙৰ বস্তুটো হ'ল কি অল অভাৰ ইণ্ডিয়াত ৰিয়ানে যেনেকৈ পাৰফৰ্ম কৰিছিল লাষ্ট টু ইয়াৰ্ছ বা যেনেকুৱা ধৰণৰ বেয়া দিন গৈ আছিলে সেনেকুৱা আৰু বেলেগ ল'ৰাও গৈছে কিন্তু সেনেকুৱা ট্ৰল বা সেনেকুৱা ধৰণৰ ক্ৰিটিচিজম হোৱা নাছিলে সেনেকুৱা বহুত ইনচিডেণ্ট আছে কিন্তু ৰিয়ানক লৈ পেলাই কিয় হৈছিল সেইটো এটা ডাঙৰ কুৱেশ্যন মাৰ্ক সেইটো কিয় হৈছিল মই তাক এইটো বস্তু কৈছোঁ তাৰ মুখৰ পৰা ওলাইছিলোঁ যে তুমি কি ভাবা তেতিয়া সি মোক এটা কথা কৈছিলে যে দেৱী চোৱা মই একো নকৰাকৈ যদি এইটো এটা চিটুৱেশ্যন পাইছোঁ ছ'চিয়েল মিডিয়া বা প্লেটফৰ্মত যিটো চিটুৱেশ্যন হৈ আছে যদি মই কিবা এটা কৰোঁ তাৰমানে কি হ'ব একজেক্টলি মই সেইটো এটা আনচাৰ দিব বিচাৰিছিলোঁ যে একো নকৰাকৈ তোমাৰ যদি এইটো চিটুৱেশ্যন তুমি যেতিয়া পাৰফৰ্ম কৰিবা তাৰমানে সেই কি হ'ব তোমাৰ চিটুৱেশ্যনটো আৰু এটা বস্তু মনত ৰাখিবা যে ট্ৰল যে কৰি আছে কিয় কৰি আছে বেলেগক কৰা নাই তোমাক কৰি আছে তাৰ ৰিজনটো কি তাৰ ৰিজনটো এটাই মই ভাবোঁ মই তাক সেইটো কথাই কৈছোঁ মই ভাবোঁ তাৰ ৰিজনটো এটাই কাৰণ তোমাৰ ওপৰত এক্সপেক্টেশ্যনটো বেছি আছিল যিমানে ট্ৰল কৰি আছে যিমান মানুহে ট্ৰল কৰে সেই গোটেইবিলাকৰ এক্সপেক্টেশ্যনটো হাই যে তুমি কিবা এটা কৰা পাৰফৰ্ম কৰা যেতিয়া পাৰফৰ্ম কৰিব নোপোৱা তেতিয়াহ'লে কিবা এটা বেয়াকৈ লিখিব বেয়াকৈ কমেণ্ট এটা দিব সেইটো আমাৰ কাৰণে পজিটিভে হ'ব লাগে সেইটো আল্টিমেটলি সেইটোৱে আমাৰ এতিয়া পজিটিভ ছাইডত গৈ আছে আপুনি দেখিছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই মুহূৰ্ততো 800তকৈ অধিক দৰ্শকে তেওঁলোকে আপোনাক এই লাইভৰ জৰিয়তে চাই আছে মই শেষত সুধিব বিচাৰিছোঁ যিটো লাষ্ট অভাৰটো 25 ৰান মাৰিলে নৰ্থজে যিটো বলিঙত তেওঁ খুব ভাল বলাৰ কিন্তু কি ক'ব 100% এইটো এটা বস্তু কি হয় সেইটো প্ৰেক্টিছ মেক্স পাৰফেক্ট বুলি কয় নহয় কাৰণ সেইটো লৈ পেলাই আমি ময়ো তাৰ লগত কথা পাতিছিলোঁ যে কোনটো পেছত কি পেছত প্ৰেক্টিছ কৰি আছা কাৰণ আমাৰ ইয়াতে অসমত সেইটো পেছত বলিং নাপায় বা সেনেকুৱা ধৰণৰ সেই সুবিধাখিনি নাপায় কিন্তু তাতে আজি বাহিৰত কি হয় থ্ৰ' ডাউনৰ পৰা আৰম্ভ কৰি বা বলিং মেইন বলাৰৰ পৰা আৰম্ভ কৰি গোটেইখিনি পায় সেই বস্তুটো যেতিয়া 140-145 খেলিবৰ কাৰণে ইজি কেতিয়া হ'ব যেতিয়া 150% আমি প্ৰেক্টিছ কৰিম সেইটো এটা মেইন ৰিজন এটা আজি সেই প্ৰেক্টিছটো সি আদৰত পাই আছে বা বেলেগ ফ্ৰেঞ্চাইজিও ডেফিনেটলি পাই আছে চবতে পাব আজি সেইটো ষ্টেজত গ'লেহে পাব কিন্তু আদাৰৱাইজ যদি আমি ষ্টেটত যদি চাওঁ ষ্টেটত এতিয়া আমাৰ এতিয়া অসমত এতিয়া 150 মাৰিব পৰা বলাৰ কোনো নাই সেইটো এটা বহুত ডাঙৰ আমাৰ কাৰণে এটা হেৰি এটা চিটুৱেশ্যন এটা ক্ৰিয়েট হয় যেতিয়া আমি ডাঙৰ বেটছলৈকে যাওঁ সেই বস্তুটো সি যেতিয়া প্ৰেক্টিছ কৰিব ডেফিনেটলি 150+ যেতিয়া প্ৰেক্টিছ কৰিব তেতিয়াহ'লে 140-145 ইজি হ'ব ডেফিনেটলি অকণমান হ'লেও ইজি হ'ব হেণ্ডেল কৰিব কাৰণে সেইটো এটা এটা এডভান্টেজ আপুনি দেশতে থাকক বা বিদেশতে থাকক খেলৰ শেষত আপোনাৰ লগত কথা পাতে গতিকে কাইলৈ যোৱাকালি কেনেকুৱা কথা পাতিছে সেইটো নৰ্মেল তাৰ লগত আমি মানে দেউতাক আৰু ল'ৰাৰ যেনেকুৱা ধৰণৰ ৰিলেশ্যন এটা বা যেনেকুৱা ধৰণৰ কথা পাতিব লাগে সেইটোৱে কথা হয় সি ভাল খেলিলেও সেনেকৈ কথা হয় বেয়া খেলিলেও সেনেকুৱা কথা হয় তেনেকুৱা কোনো চেঞ্জ নাই আমাৰ ৰিলেশ্যনটো সেনেকৈ থাকে এই যে যিসকল দৰ্শকে লাইভৰ জৰিয়তে চাই আছে বা পিছত যিসকলে চাব আপুনি কি বিচাৰিব তেওঁলোকৰ পৰা ডেফিনেটলি ব্লেছিংছ কৰক ৰিয়ানক কাৰণ তেওঁ ৰিয়ানৰ ওপৰত এক্সপেক্টেশ্যন সকলোৰে আছে এটা কথা মই ক'ব যাওঁ যে দেউতাক মাক হিচাপে পেৰেণ্টছ হিচাপে সকলোৱে ভাবে যে নিজৰ ল'ৰাটো ভাল হওক কিন্তু এটা বস্তু সবতছে ডাঙৰ বস্তু হ'ল কি মই ভাবোঁ মই বিলিভ কৰোঁ এতিয়া ৰিয়ান অকল আমাৰ ল'ৰা হৈ থকা নাই মানে গোটেই অসমৰ ৰাইজ গোটেই ইণ্ডিয়াৰো মানে ভাৰতবৰ্ষৰ ৰাইজে সকলোৱে বিচাৰিছে যে সি কিবা এটা ভাল কৰক আৰু সেইটো হ'ল আশীৰ্বাদ সেইটো হ'ল মই ব্লেছিংছ বুলি ভাবোঁ আৰু সেই ব্লেছিংছখিনি দি থাকক